আয়ো আজি ৰাতিহে ভালকৈ টোপনিটো ধৰিলে দেই। এইকেইদিন আকৌ শুবই পৰা নাছিলোঁ নহয়। পিছে সময়টো পৰা আকৌ কিমান হ'ল? বৰ দেৰি হ'লেও গালি খাব লাগিব নহয়। ৰাতিপুৱাই গালি খাবলৈও মন নাযায় আজিকালি দেই। 7:30 বাজিলে দেখোন। কালি ৰাতিনো কাৰ ঘড়ীটোৰ কাৰণে পিক দুটা বেছিকৈ মাৰিছিলোঁ জানো। আজি এতিয়া এনেই গালি শুনিব লাগিব। যি হ'ল আৰু এতিয়া আৰাম অকণমানকে কৰি লওঁ। বোলে জো হোগা দেখা যায়গা। মলেশ্বৰী চাহ তাহ কি আছে লৈ আহা। কৃষ্ণ কৃষ্ণ, এই মাইকী মানুহবোৰক দেখোন একো কথাই ক'ব নোৱাৰি, চিধাই জাঙুৰ খাই উঠে। হে প্ৰভু, তুমি মোক এইকেইটা দিন দেখুৱাবলৈকে জীয়াই ৰাখিছা নেকি? খানি মোৰে ভুল আৰু দিয়া, মই তোমাক মাতিবই নালাগিছিলে। নাই, মই এনেইহে মাতিছিলোঁ পাই। এই মলেশ্বৰী, তুমি বৰ বেছি কথা নকবা আকৌ দেই। ৰাতিপুৱা যে মই চাহ তাহ অকণ খাবলৈ মন যায়, তুমি গম নোপোৱা নেকি? আমাৰ গাঁৱৰ সেই ভোগেশ্বৰ ঘৈণীয়েকলৈ চাবাচোন কেনেকৈ গিৰিয়েকৰ কালপোচান ধৰে। আমাৰ আকৌ তুমি মোক চাহ অকণ বনাই দিবলৈও বেয়া পোৱা দেখোন। আপুনি সেই ভোগেশ্বৰ ঘৈণীয়েকৰ কথা ক'ব নালাগে। লোকৰ ভোগেশ্বৰে চব কাম কৰি দিয়ে ঘৈণীয়েকক। আপোনাৰ নিচিনাকে চোফাৰত ভৰি ওপৰত ভৰি তুলি বহি থাকে নহয়। মানে মই দিনটো ভৰিৰ ওপৰত ভৰি চোফাৰত বহি এনেই পঠিয়াই দিওঁ নেকি আৰু? আপুনি যি বুলি ভাবে সেইটোৱে আৰু। হ'ব দিয়া তেন্তে, আজিৰ পৰা ঘৰৰ সকলো কাম মই কৰিম আৰু তুমি চোফাত ভৰিৰ ওপৰত ভৰি তুলি বহি থাকিবা। This is my challenge. বাদ দিয়ক সেই আপোনাৰ চেলেঞ্জ। আপুনি সেই চেলেঞ্জটো এদিনো সম্পূৰ্ণ কৰিব নোৱাৰে চাগে। সেই তেনেকুৱা ফুটনি আপুনি বহুত মাৰিলে। এবাৰ কেলে ভাত বনাবলৈ গৈ আপোনাৰ হাতখন জ্বলি যোৱা নাছিলে জানো? বাছ, বহুত হ'ল। এইবাৰ যদি মই ভাত বনাব নোৱাৰোঁ, মোৰ নামো চন্দেশ্বৰ শইকীয়া নহয়। বাদ দিয়ক সেই আপোনাৰ নামটো চন্দেশ্বৰ শইকীয়া হ'ব নালাগিছিলে, এলেহুৱা শইকীয়া হ'ব লাগিছিলে। তেতিয়া যদি জমি যায়হেঁতেন। হেই, কি ক'লা তুমি মলেশ্বৰী? মই এলেহুৱা নেকি? মোৰ নাম এলেহুৱা হ'ব লাগিছিলে নেকি? আৰু নহয়নো কি, আপুনি এনেও এলেহুৱাই। মই গম পালোৱে আৰু। আপুনি আকৌ বেলেগকৈ প্ৰমাণ কৰি দেখাব নালাগে নহয় মোক। আৰু সেই বাদ দিয়ক আপুনি সেই ফটোৱাৰ কথা। মই চাহ বনাইছোঁ, চাহ খাওক আহক। ঘৰত তুমি যিমানেই কাম নকৰা, কাম কিন্তু নকৰাই দেখে। মোক আকৌ গালিও পাৰিব নোৱাৰি নহয়, ৰাতিকে ভাতেই খাবলৈ নাপাম নহ'লে। সেইকাৰণে মনে মনে বহি থকাই ভাল আৰু। আই ঐ, যাওঁ মুখ হাতকেইটাকে ধুই লওঁগৈ আৰু।